भयंकर शिहरणकारी धुआसांगत श्रमिक सुरक्षा नियम कर्म क्षेत्र श्रमिकर जीवन निरापत्ता तथा सुरक्षित भावे कर्मस्थान जाते श्रमिके काम करिब पारे तार प्रति लक्ष्य राखी देशर श्रम मंत्रालय श्रमिकसकलर बाबे बहुतो सुरक्षा सम्बन्धीय नीति नियम प्रवर्तन करिछे जदिओ देशर एटा अति गुरुत्वपूर्ण विभाग सेई श्रमिक सुरक्षा आईनक सम्पूर्णरूपे भेंगुचाली करा देखा गैछे। प्रथमे एई दृश्यलै मन करक, दुजन श्रमिके सेफ्टी बेल्ट नोहोवाकै बैद्युतिक खुटार ऊपर उठी एनेदरे कार्य सम्पादन करिछे। এই দৃশ্য অইন কৰু নহয়। এই দৃশ্য হৈছে খুট ৰেল বিভাগৰ এটি ৰেলৱে ষ্টেচনৰ। উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনৰ গুৱাহাটীৰ পৰা লামডিঙলৈ বৈদ্যুতিক ৰেল চলাচলৰ বাবে আৰম্ভ হৈছে এনেদৰে বৈদ্যুতিকৰণৰ কাম। কিন্তু পৰিতাপৰ কথা এয়ে যে ৰেল বিভাগৰ ডিগাৰু ষ্টেচনত এনেদৰে সুৰক্ষাৰ সকলো নীতি নিয়মক উলংঘা কৰি এনেদৰে কাম কৰি গৈছে। প্ৰাপ্ত তথ্যমতে আৰ এছ ইনফ্ৰা নামৰ এটি কোম্পানীয়ে এই বৈদ্যুতিকৰণৰ কাম ৰেল বিভাগৰ পৰা ঠিকাভিত্তিক হিচাপে লৈছে যদিও শ্ৰমিকৰ সুৰক্ষাৰ দিশটোক এওঁলোকে বৃদ্ধাংগুষ্ঠ প্ৰদৰ্শন কৰা দেখা গৈছে, যাৰ বাবে কালকো ভ্ৰক্ষেপ নকৰি এই সংস্থাটোৱে শ্ৰমিকক সুৰক্ষা বেল্ট অবিহনে কাম কৰোৱা দেখা গৈছে। এই সন্দৰ্ভত আৰ এছ ইনফ্ৰা নামৰ কোম্পানীটোৰ উক্ত স্থানত শ্ৰমিকৰ কাম কাজ চোৱা চিতাৰ বাবে নিয়োজিত থকা ছুপাৰভাইজাৰজনে গা এৰা মন্তব্যৰে বিষয়টোৰ পৰা আঁতৰি অহাৰ চেষ্টা কৰে আৰু শ্ৰমিকসকলৰ সুৰক্ষা সন্দৰ্ভত এনেদৰে মন্তব্য কৰে। আপকা শুভ নাম? মোহাম্মদ এহসান। ইয়ে কিছ কোম্পানীৰে কাম কৰে? ইয়ে আৰ এছ ইনফ্ৰা হয়। কাহাঁ কাহাঁ কোম্পানী? ইয়ে কোম্পানী দিল্লী কা স্যার। দিল্লী কা? জি জি। আপ লোগ কাহাঁ সে কাহাঁ তক ইয়ে? হম লোগ গুৱাহাটী সে ইয়ে মতলব গুৱাহাটী কে আউটাৰ সে ইয়ে লামডিং তক। ইয়ে লামডিং ডিভিজন মে আতা হে। জি জি। আপ কিছ হিসাব সে ইয়াহাঁ কিছ পজিশন পে কাম কৰ রহে হে? হম সাইট সুপারভাইজার সে। সাইট সুপারভাইজার। জি। আপকা সামনে উইদাউট মাস্ক जी विदाउट सेफ्टी बेल्ट जी वो लोग काम कर रहे हैं ऊपर उठ के, आप क्या बोलेंगे? नहीं सर, अभी ऐसा काम नहीं हो रहा कि अभी लगाएं, अभी लगाए थे लड़के, अभी उतार दिए थे, लंच करने गए थे ना, फिर अभी लगाया नहीं, साइड पर पड़ा हुआ है। नहीं, हमारे पास तो विजुअल है, वो ऊपर में तो विदाउट सेफ्टी बेल्ट ही काम कर रहे थे, आप क्या बोलेंगे इसके लिए? ये सेफ्टी वायलेट हुआ कि नहीं, सेफ्टी नॉर्म वायलेट हुआ कि नहीं? এতিয়া প্ৰশ্ন হয়, ভাৰত চৰকাৰৰ এটি গুৰুত্বপূৰ্ণ বিভাগত কৰ্মৰত ঠিকাভিত্তিক এটি সংস্থাৰ এনে কাণ্ডজ্ঞানহীন কাম কাজৰ বাবে প্ৰকৃততে দায়ী কোন? ৰেল বিভাগ নে শ্ৰম বিভাগ? ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।